মোক এটুপি পানী দিয়ক। ৰাজপথত এজন অসহায় ব্যক্তিৰ হাহাকাৰ। অসুস্থ ভাতৃক ৰাজপথত পেলাই থলে ককায়েক নবৌয়েক আৰু বায়েকে। ডেৰগাঁৱৰ তেলিয়া সোণাৰীৰ দেৱজিৎ শৰ্মা নামৰ 50 ঊৰ্ধৰ এজন ব্যক্তিৰ ওপৰত চলিল নাৰকীয় অত্যাচাৰ। 20 বছৰ পূৰ্বে পৰিয়ালৰ লোকে ঘৰৰ পৰা আঁতৰাই পঠিয়াইছিল দেৱজিৎ শৰ্মাক। কিছুদিনৰ পৰা গুৰুতৰভাৱে অসুস্থ হৈ পৰা এই দেৱজিৎ শৰ্মা পুনৰ উভতি আহিছিল নিজৰ ঘৰলৈ। তাৰ পিছতেই দেৱজিৎ শৰ্মাৰ ওপৰত চলিল পুনৰ নাৰকীয় অত্যাচাৰ। এমুঠি ভাতটো বাদেই এটুপি পানীও খাবলৈ দিয়া নাছিল এই অসুস্থ দেৱজিৎ শৰ্মাৰ। ঘৰৰ বাৰাণ্ডাত 3 দিন থাকিবলৈ দিয়াৰ পিছত শনিবাৰে ৰাজপথৰ ওপৰত পেলাই দিলে পৰিয়ালৰ লোকে। এই ঘটনা গম পোৱাৰ পিছতেই স্থানীয় ৰাইজে খবৰ দিলে আৰক্ষীক। আৰক্ষী উপস্থিত হৈ অসুস্থ দেৱজিৎ শৰ্মাক উদ্ধাৰ কৰি প্ৰেৰণ কৰিলে চিকিৎসালয়লৈ। ইফালে ব্যক্তিজনৰ ওপৰত অমানৱীয় অত্যাচাৰ চলোৱা পৰিয়ালটোক উচিত শাস্তি প্ৰদানৰ দাবী তুলিছে স্থানীয় লোকসকলে। গৰু চুচৰাদি চুচৰাই আনি পেলাই তেখেতৰ ককায়েক আৰু তেখেতৰ বায়েক দুজনী আনি পেলাই এইখিনি ৰাস্তাত পেলাই থৈ গৈছিল। মানৱীয় ধৰ্ম হিচাপে আমি তেখেতক ৰক্ষণাবেক্ষণে দিবৰ কাৰণে পুলিচক আমি জ্ঞাত কৰালোঁ। আমাৰ কথা হ'ল কি, তেখেতসকলে ইয়াত অমানৱীয় অত্যাচাৰ কৰাৰ কাৰণে সেই মানুহক বিহিত ব্যৱস্থাৰে তেখেতসকল দণ্ডিত কৰিব। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। মোক এটুপি পানী দিয়ক। ৰাজপথত এজন অসহায় ব্যক্তিৰ হাহাকাৰ। অসুস্থ ভাতৃক ৰাজপথত পেলাই থলে ককায়েক নবৌয়েক আৰু বায়েকে। ডেৰগাঁৱৰ তেলিয়া সোণাৰীৰ দেৱজিৎ শৰ্মা নামৰ 50 ঊৰ্ধৰ এজন ব্যক্তিৰ ওপৰত চলিল নাৰকীয় অত্যাচাৰ। 20 বছৰ পূৰ্বে পৰিয়ালৰ লোকে ঘৰৰ পৰা আঁতৰাই পঠিয়াইছিল দেৱজিৎ শৰ্মাক। কিছুদিনৰ পৰা গুৰুতৰভাৱে অসুস্থ হৈ পৰা এই দেৱজিৎ শৰ্মা পুনৰ উভতি আহিছিল নিজৰ ঘৰলৈ। তাৰ পিছতেই দেৱজিৎ শৰ্মাৰ ওপৰত চলিল পুনৰ নাৰকীয় অত্যাচাৰ। এমুঠি ভাতটো বাদেই এটুপি পানীও খাবলৈ দিয়া নাছিল এই অসুস্থ দেৱজিৎ শৰ্মাৰ। ঘৰৰ বাৰাণ্ডাত 3 দিন থাকিবলৈ দিয়াৰ পিছত শনিবাৰে ৰাজপথৰ ওপৰত পেলাই দিলে পৰিয়ালৰ লোকে। এই ঘটনা গম পোৱাৰ পিছতেই স্থানীয় ৰাইজে খবৰ দিলে আৰক্ষীক। আৰক্ষী উপস্থিত হৈ অসুস্থ দেৱজিৎ শৰ্মাক উদ্ধাৰ কৰি প্ৰেৰণ কৰিলে চিকিৎসালয়লৈ। ইফালে ব্যক্তিজনৰ ওপৰত অমানৱীয় অত্যাচাৰ চলোৱা পৰিয়ালটোক উচিত শাস্তি প্ৰদানৰ দাবী তুলিছে স্থানীয় লোকসকলে। গৰু চুচৰাদি চুচৰাই আনি পেলাই তেখেতৰ ককায়েক আৰু তেখেতৰ বায়েক দুজনী আনি পেলাই এইখিনি ৰাস্তাত পেলাই থৈ গৈছিল। মানৱীয় ধৰ্ম হিচাপে আমি তেখেতক ৰক্ষণাবেক্ষণে দিবৰ কাৰণে পুলিচক আমি জ্ঞাত কৰালোঁ। আমাৰ কথা হ'ল কি, তেখেতসকলে ইয়াত অমানৱীয় অত্যাচাৰ কৰাৰ কাৰণে সেই মানুহক বিহিত ব্যৱস্থাৰে তেখেতসকল দণ্ডিত কৰিব। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। পানীয় কণ কাম